ইন্ডিয়া ব্লকৰ দুই অন্যতম অংশীদাৰী দল কংগ্ৰেছ আৰু সমাজবাদী পাৰ্টিৰ মাজত আসন বুজাবুজি চূড়ান্ত হোৱাৰ পিছতে সমাজবাদী পাৰ্টিৰ মুৰব্বী অখিলেশ সিং যাদৱক দেখা পোৱা গ'ল ভাৰত জোৰো ন্যায় যাত্ৰাত। অখিলেশ সিং যাদৱে সংগ দিলে ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধীৰ। ভাৰত জোৰো ন্যায় যাত্ৰা শনিবাৰে আৰম্ভ হৈছিল আলিগড়ৰ পৰা আৰু আজি উপস্থিত হৈছিলে ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধী। সেই যাত্ৰাৰ নেতৃত্ব দি আগ্ৰাত আগ্ৰাত দেখা পোৱা গ'ল অখিলেশ সিং যাদৱক আৰু প্ৰিয়ংকা গান্ধীয়ে স্বাগতম জনালে সমাজবাদী পাৰ্টিৰ মুৰব্বীগৰাকী। সমাজবাদী পাৰ্টিৰ মুৰব্বীগৰাকীয়ে ক'লে দেশত বি আৰ আম্বেদকাৰৰ সপোন বাস্তৱ কৰিবলৈ এই যাত্ৰা, দেশত সংবিধান ৰক্ষা কৰিবলৈ এই মিত্ৰতা, দেশত বিজেপিক আঁতৰাবলৈ এই মিত্ৰতা। कांग्रेस पार्टी के नेता राहुल गांधी जी, श्रीमती प्रियंका गांधी जी यहां पर उपस्थित, समाजवादी पार्टी के सभी हमारे नेता कार्यकर्ता, कांग्रेस पार्टी के सभी वरिष्ठ नेता, सभी कार्यकर्ता साथी पत्रकार बंधुओं, मैं सबसे पहले भारत जोड़ो यात्रा में आए हुए सभी दोनों दलों के कार्यकर्ताओं और आम जनता का बहुत बहुत धन्यवाद और आभार प्रकट करना चाहता हूं। ইয়াৰ বিপৰীতে এই যাত্ৰাত ৰাহুল গান্ধী কিছু সমালোচনাৰ সন্মুখীন হ'ল তেওঁৰ সুৰাক লৈ কৰা মন্তব্যৰ কাৰণে। তেওঁ মন্তব্য কৰিছিলে এই যাত্ৰাৰ মাজতে বাৰাণসীত তেওঁ হেনো দেখা পাইছে মদ্যপান কৰা লোকক, যি লোক ৰাস্তাত পৰি থাকে। এই মন্তব্যই তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। যদিও বা সমাজবাদী পাৰ্টি আৰু কংগ্ৰেছে মিত্ৰতা কৰিছে বিশেষকৈ উত্তৰ প্ৰদেশত, কিন্তু এই মিত্ৰতাৰে তেওঁলোকে বিজেপিক প্ৰতিহত কৰিব পাৰিবনে নাই, এই মুহূৰ্তৰ এইটো ডাঙৰ প্ৰশ্ন। কাৰণ 2019 চনৰ নিৰ্বাচনত সমাজবাদী পাৰ্টীয়ে লাভ কৰিছিল মাত্ৰ 18% ভোট, ইয়াৰ বিপৰীতে কংগ্ৰেছে লাভ কৰিছিল মাত্ৰ 6.8% ভোট। 2019 চনৰ নিৰ্বাচনত সমাজবাদী পাৰ্টীৰে কংগ্ৰেছে মিত্ৰতা স্থাপন কৰা নাছিলে, তৎসত্ত্বেও কিন্তু এইবাৰ মিত্ৰতা কৰিবলৈ আগবাঢ়িছে এই দুই ৰাজনৈতিক দল। সমাজবাদী পাৰ্টীয়ে 80খন আসনৰ ভিতৰত অৱতীৰ্ণ হ'ব 63খন আসনত আৰু কংগ্ৰেছ অৱতীৰ্ণ হ'ব 17খন আসনত। ইয়াৰে অন্যতম সমষ্টিকেইটা হৈছে যিকেইটা সমষ্টি কংগ্ৰেছে বিচাৰিছে, বাৰাণসী, ৰায়বেৰেলী আৰু আমেথি। ২০১৯ চনত বিজেপিৰ ভোট শ্বেয়াৰ আছিলে প্ৰায় 50%, 64জন সাংসদ জয়ী হৈছিল বিজেপিৰ। ইয়াৰ পূৰ্বে 2014 চনত যদিও 44% ভোট শ্বেয়াৰ আছিল বিজেপিৰ, কিন্তু সাংসদ জয়লাভ কৰিছিলে 70জনে। এতিয়া প্ৰশ্ন হয় বিজেপি প্ৰতিহত কৰিবলৈ সমাজবাদী পাৰ্টী আৰু কংগ্ৰেছ একত্ৰিত হৈছে হয়, কিন্তু তেওঁলোকে সঁচাকৈ বিজেপিক এই মিত্ৰতাৰে প্ৰতিহত কৰিব পাৰিবনে, সেই ইয়াৰ উত্তৰ সময়ে দিব। মঞ্চ কে পাছে মঞ্চ পে আপনে জানা কি কে